এঘাৰ বজালৈকে প্ৰায় 25% ভোট পুলিং হৈছে আৰু আশা কৰিছোঁ প্ৰায় 70%লৈকে যাব লাগে পুলিংটো প্ৰতিটো পুলিং ষ্টেচনতে আমি জনতাৰ ভিৰ দেখিছোঁ সন্মানীয় ভোটাৰ ৰাইজ ওলাই আছে শত ভোটৰভাৱে আৰু আশা কৰিছোঁ 80খন পৌৰসভাই ভাৰতীয় জনতা পাৰ্টি মিত্ৰগোষ্ঠীৰ নেতৃত্বত গঠন কৰিবলৈ সক্ষম হ'ব আজি 80খন পৌৰসভাৰ আজি নিৰ্বাচন হৈ আছে এঘাৰ বজালৈকে প্ৰায় 25% ভোট পুলিং হৈছে পুলিঙৰ পাৰ্চেণ্টেজ ভালে কাৰণ 8 বজাৰ পৰা পুলিং আৰম্ভ হৈছে আৰু আমি এক্সপেক্টেশ্যন কৰিছোঁ প্ৰায় 70% পুলিং হ'ব লাগে আমি 10খনৰ 10খনেই পাম এতিয়া 10খনৰ হৈছে বিজেপিয়ে 8খন খেলিছে গগৈ 2খন খেলিছে মিত্ৰগোষ্ঠীয়ে কৰিব পৌৰসভা ৰঙিয়াত এইবিলাক হাল্লা চিল্লা কৰিছে সৰু সুৰা হাল্লা থাকে নিৰ্বাচন বুলি ন